হয় গোয়ালপাড়া জেলার লক্ষ্মীপুরের বান্দর মাথাত বন বিভাগের উচ্ছেদ অভিযান প্রায় 55 হেক্টর ভূমিত অবৈধভাবে বাস করে থাকা লক্ষ্যগুলো উচ্ছেদ অভিযান চলাইছে নিউজ 18 অসম নর্থ ইষ্টর দখলক দেখি আছে এনে ধরনের যে 15খন এক্সেলেটরের এনে ধরনের যে বাসগৃহসমূহ উচ্ছেদ চলা দেখি পাওয়া গেছে বৃহৎ আরক্ষী সিআরপিএফ বাহিনী ইতিমধ্যে মোতায়েন করেছে কোনো অপ্রীতিকর পরিস্থিতি সৃষ্টি নহয় তার বাবে দেখি পাওয়া গেছে এনে ধরনের বৃহৎ আরক্ষী জওয়ান আহি পেলাই উপস্থিত হয়েছে আর বন বিভাগের লক্ষ্যগুলো আহি পেলাই উপস্থিত হয়েছে আর এনে ধরনের যে 15খন যে এক্সেলেটরে ইতিমধ্যে যে উচ্ছেদ চলা দেখি পাওয়া গৈছে আর দুমাহ পূর্বে জাননী প্রেরণ করেছিল এই অঞ্চলের পর যাবলে কিন্তু যাওয়া নাছিল তার বাবে দেখি পাওয়া গেছে আজি পুয়ার ভাগর পর এনে ধরনের উচ্ছেদ অভিযান চলা দেখি পাওয়া গেছে প্রায় 55 হেক্টর ভূমিত অবৈধভাবে আজি বছর বছর ধরে এনে বসবাস করে আছে ইয়ার লোকসকলে আর ইতিমধ্যে আজি দেখি পাওয়া গেছে দুদিন চলিব বলে ইতিমধ্যে জানিব পৰা গৈছে 24 আর 25 দুদিন ইতিমধ্যে যে উচ্ছেদ চলিব তার বাবে দেখি পাওয়া গেছে এনে ধরনের বৃহৎ আরক্ষী সিআরপিএফ ইতিমধ্যে মোতায়েন করেছে এনে ধরনের উচ্ছেদ এফালের পর যে অবৈধভাবে সজা যে বাসগৃহসমূহ ইতিমধ্যে উচ্ছেদ চলা দেখি পাওয়া গেছে নিউজ 18 অসম নর্থ ইষ্টৰ দৰ্শক দেখুৱাই আছো যে বান্দৰ মাথা অঞ্চলৰ পৰা দেখুৱাই আছো যে লক্ষীপুৰ এই বান্দৰ মাথা অঞ্চলৰ পৰা দেখুৱাই আছো বৃহৎ যি আৰক্ষী বাহিনী ইতিমধ্যে আহি পেলাই যি বান্দৰ মাথা অঞ্চলত ইতিমধ্যে উচ্ছেদ চলোৱা দেখিবলৈ পোৱা গৈছে আজি দুমাহ পূৰ্বে ইতিমধ্যে যে জাননী প্ৰেৰণ কৰিছিল এই অঞ্চলৰ লোকসকলক এই অঞ্চলৰ পৰা আঁতৰি যাবলৈ আৰু বহু লোক ইতিমধ্যে আঁতৰি গৈছে যদিও আজি দেখিবলৈ পোৱা গৈছে বৃহৎ চিআৰপিএফ অসম আৰক্ষী বা বন বিভাগৰ লোক আহি পেলাই ধৰণৰ যি উচ্ছেদ অভিযান এই উচ্ছেদ অভিযান চলোৱা দেখিবলৈ পোৱা গৈছে কিছু কথা পাতিব বিচাৰিম দাদা আপোনাৰ আগতে আহিছোঁ কেনেকুৱা উচ্ছেদ অভিযান চলি শান্তিপূৰ্ণভাৱে চলি শান্তিপূৰ্ণভাৱে উচ্ছেদ অভিযান চলিছে ঘৰৰ হিচাপটো মনত নাই কিন্তু আজি জাননী দিয়াৰ পিছত মানুহবিলাক নিজে নিজে আঁতৰি গৈছে এইফালে অৱশিষ্ট বস্তুখিনি আমি ভাঙি দিছোঁ প্ৰায় 300 ঘৰ মানুহ আমি জানিব পৰা মতে 15খন শান্তিপূৰ্ণভাৱে চলি আছে কোনো বাধা বিঘিনি নাই শান্তিপূৰ্ণভাৱে চলি আছে দুদিন চলিব আজি আৰু অহাকালি হয় আমি নিউজ 18 অসম নর্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ গোৱালপাৰা জিলাৰ লক্ষীপুৰ বান্দৰ মাথাৰ পৰা দেখুৱাই আছোঁ প্ৰায় দুমাহ পূৰ্বে ইতিমধ্যে এই অঞ্চলত জাননী প্ৰেৰণ কৰিছিল যে এই লোকসকলক যাবলৈ কিন্তু বহু লোক ইতিমধ্যে জাননী পোৱাৰ পাছত আঁতৰি গৈছে আৰু যিসকল লোকে আঁতৰি যোৱা নাই সেই লোকসকলৰ ইতিমধ্যে যি বাসগৃহসমূহ ইতিমধ্যে যে উচ্ছেদ চলোৱা দেখিবলৈ পোৱা গৈছে প্ৰায় 15খন কৈ এক্সেভেটৰৰ এনেধৰণৰ যি উচ্ছেদ অভিযান চলোৱা দৃশ্য আমি দেখুৱাই আছোঁ বৃহৎ চিআৰপিএফ বাহিনী অসম আৰক্ষী বন বিভাগৰ লোক আহি উপস্থিত আছে কোনো যাতে অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ বাবে দেখিবলৈ পোৱা গৈছে সম্পূৰ্ণৰূপে সস্তময় আছে যে আৰক্ষী প্ৰশাসন আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছে এনেধৰণৰ যে উচ্ছেদ এই উচ্ছেদ চলা পৰিলক্ষিত হৈছে আৰু যিসকল লোকে এই গাঁওখনৰ যিসকল লোকে এই অঞ্চললৈ আহি আছে সেই লোকসকলক ইতিমধ্যে ইয়াৰ পৰা যি খেদি পঠিওৱা দেখিবলৈ পোৱা গৈছে যি আৰক্ষী বা বন বিভাগৰ লোকে আমি দেখুৱাইছোঁ প্ৰায় 15খন যি এক্সেভেটৰৰে ইতিমধ্যে যি উচ্ছেদ চলা দেখিবলৈ পোৱা গৈছে আজি বছৰ বছৰ ধৰি তেওঁলোকে অবৈধভাৱে ইয়াত বসবাস কৰি আছিল আৰু সেই লোকসকলক ইতিমধ্যে দুমাহ পূৰ্বে যি জাননী প্ৰেৰণ কৰিছিল তাৰ পাছত দেখিবলৈ পোৱা গৈছে দুদিন আজি 24 আৰু 25 দুদিন ইতিমধ্যে যি উচ্ছেদ চলোৱা বুলি ইতিমধ্যে জানিব দিছে আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শক মই পুনৰ কৈছোঁ গোৱালপাৰা জিলাৰ যি বান্দৰ মাথা অঞ্চলত ইতিমধ্যে উচ্ছেদ অভিযান চলি আছে আৰু দেখিবলৈ পৰা 15খন হয় এক্সেভেটৰৰে যি শান্তিপূৰ্ণভাৱে এনেধৰণৰ যি উচ্ছেদ অভিযান চলা দেখিবলৈ পোৱা গৈছে হয় আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ